ক্ষেত্ৰত এতিয়া পানী বাঢ়ি আছে লাহে লাহে, অলমষ্ট 95 কেম্পছ এতিয়া ইনাণ্ডেটেড কণ্ডিশ্যনত আছে। আৰু বন্যপ্ৰাণীসকল অলপ দক্ষিণফালে ওলাই আহি আছে লাহে লাহে। মেইনলি হাতী কালি দুটা জাক পাৰ কৰিছে, এইটো আমি অবজাৰ্ভ কৰি আছোঁ। আৰু পহুকেইটা অলপ দক্ষিণফালে ওলাই আহিছে, এটা পহু গাঁৱৰ ভিতৰত মানে ৰেস্কিউ হৈছিল, এইটো ৰিলিজ কৰা হ'ল। তো আমি এইটো পিৰিয়ডত আমাৰ হাইৱেত মৰ্টেলিটি হ'ব নালাগে, সেইকাৰণে আমি এতিয়া ষ্টেপছ লৈ আছোঁ। মেইনলি আমাৰ বেৰিকেডিং লগোৱা হৈছে নেশ্যনেল হাইৱে 37ত, আৰু তাত আমি আমাৰ ডেপুটেশ্যন ভালেমান ষ্টাফ আহিছে, তেওঁলোকে তাত মানে ডিউটিত লগোৱা হৈছে, আৰু আমাৰ কাজিৰঙা ষ্টাফ তাত ডিউটি কৰি আছে। এতিয়া পুলিচৰ ভালেমান ছাপোৰ্ট পাইছে, এইবাৰ পুলিচে ট্ৰাফিক ৰেগুলেশ্যন কালিয়াবৰ আৰু নুমালিগড়ৰ ফালে সেই ভেহিকেলৰ ডাইভাৰ্চন কৰি এতিয়া ভালেমান ছাপোৰ্ট কৰিছে। আৰু আমাৰ লোকেল ভলণ্টিয়াৰ্ছো ওলাই আহিছে, আমি আজি ৰাতিপুৱাৰ পৰা আমি লোকেল ভলণ্টিয়াৰ্ছো দেখি আছোঁ, তেওঁলোক নিজে ওলাই আহিছে কাজিৰঙা জাতি কাগৰীয়া ৰাইজৰ পৰা। এইটো এনেকুৱা বানপানী পৰিস্থিতিত নিজে ওলাই অহাৰ কাৰণে মই তেওঁলোকক অলপ ধন্যবাদ জনাইছোঁ। এতিয়ালৈকে ভিতৰত আমি বেছি এছেছমেণ্ট কৰিব নোৱাৰিলোঁ, কিন্তু আমাৰ নলেজত এতিয়ালৈকে কেজুৱেলিটি নাই। বাহিৰত ভেহিকেলৰ এতিয়ালৈকে আমাৰ তেনেকুৱা এইটো ইঞ্চিডেণ্ট হোৱা নাই য'ত বন্যপ্ৰাণী ইঞ্জুৰি আৰু কেজুৱেলিটি হয় তেনেকৈ হোৱা নাই। আমি এইটো ভেহিকেল ৰেগুলেশ্যনৰ বিভিন্ন টেকনিক্স আমি এতিয়া আলোচনা কৰি আছোঁ। এইবাৰ অলপ ডিফাৰেণ্টলি মানে পাইলটিং ছিষ্টেম কৰা প্লান আছে, সেইটো আলোচনা চলি আছে, সেইটো হিচাপে টাইম কাৰ্ড দিয়ে এইটো ডিচিশ্যন হ'ব।